নমস্কার, এই অভয়াৰণ্যৰ নাম হৈছে দয়াংভূমিয়া, তিন নং নিমুৰিৰ ঘৰ। আৰু আমি হৈছোঁ মানে ৰবি ওজাৰ পালি। ৰবি ওজা হৈছে যোৰহাটৰ ফণী ওজাৰ পালি। গুৰুক সোমৰণ কৰি আমি একেবাৰে শ্বৰ্ট কাটিঙত আমি 4 মিনিট সময় দিছে সমিতিয়ে। এইঘাতে আমি বৰ বেছিকে জন্ম বা কিবাকিবি আমি গাই নাথাকোঁ। লেখৰ মতে খৰচনা এখন আগবঢ়ুৱাই ভাৰতখন কেনেকৈ স্বাধীন হৈছিলে, কোনে স্বাধীন কৰিছিলে, এই ভাৰত স্বাধীনৰে সাতখনি মই বুলনিখন মাৰিবৰ কাৰণে আগবাঢ়িছোঁ। এয়া হ'ল খৰচনা। ইংৰাজ মুদৈ বোলে বেপাৰ পাতিলে, এই বেপাৰৰ চৰৰে আহি বেপাৰ পাতিলে পৰদন আনিলে, দেশৰ নায়ক হৈ বহিল বন্ধুদেৱ। এই 4 কোটি ইংৰাজে 24 কোটি ৰাখিছিলে তলত, অ খৈতৰ প্ৰভাৱত কূটনীতি নিদেখি মই গান্ধী মহাত্মা এই কালিৰে ফচলি দি বহলাই মেলিলে, অ সুন্দৰ সুবিধা লৈ অ দুখীয়া চহকী কানিয়া বেপাৰীয়ে সকলোৱে একতে এই বোলে যুদ্ধ লাগিলে তোলাপাত উৰিলে, অনীতি কৰিলে পচাৰ দোকানী বেপাৰী, অনীতি এৰিলে দেখে এতিয়া হৈ এই ৰাইজৰ ভিতৰত সূতা চেনি হেৰালে, অ দোকানত খেৰালে, দোকানত নাইকিয়া খোল সীমা পাৰে কৰি নিবলৈ ঐ ধৰিলে ওপৰে এই আকাশী বিমানে জাৰ্মাৰ ভৈ লয় আহি ঘুমালেহি ভাৰতত, ব্ৰিটিছ গভৰ্ণমেণ্টে কপিবলৈ লাগিলে যেনে ভূমহীয়া। ওপৰে একাখন উৰিলে জাৰ্মানী আৰু ইউৰোপেৰে পৃথিৱীৰ পৰিলে ছায়া, আমেৰিকান চাহাবে চাই ডুবিৰ কৰে পথাৰ ওচৰত ৰেলগাড়ী পৰিলে কংগ্ৰেছক ধৰিলে
নেকি কু বুলি কোন কোন কেজনে কৰিছিলে আহি ও বইনাই বিচাৰ ধৰি আনি দিলে কু ঘৰ কুঁৱৰ ত্যাগৰ কৰ্মৰ বল দুখীয়া চহকী আনি সকলোকে সকলোকে কৰিলা মহাত্মা গান্ধীয়ে কত কষ্ট কৰি আনিলে ভাৰতখন কাহি হয় নাই বিচাৰ নাথুৱাম কোৱৰে পেলালে মহাত্মা নগা মেলদাৰে যুদ্ধ লাগিলে গুলি গুব ধৰিলে ধূলি নগাঁও মৰিলে মেলদাৰি মৰিলে ও জহৰাৰে লগালে মনৰ কথা ইমান দরকার যেটা নাই এটা আমার তিনজনের পরিচয় দিয়ে পেলে আমি ঢোল সামরিব বিচার ও জিনা লফিরপুর জিনা লফিরপুর মৌজা ধরপুর মৌজা ধরপুর পোস্ট অফিস শিমরমরে পোস্ট অফিস শিমরমরে মোনা হয়েছে জয় রাম মেমোরিয়াল ঘর কারবার যদি দরকার হয়ে করব খবর মনাব যে গগমিয়া নিমুড়ি যে ঘর যদি কারবার দরকার হয় করব খবর জয়রাম খঙিয়াদেব নন্দন খঙিয়াদেব আর কণমানি শিল্পী শ্রীমন্ত গগৈ আপনার তিনগুলিকে বহুত বহুত ধন্যবাদ জ্ঞাপন করছো আমি শুভেচ্ছা জ্ঞাপন করছো আপনার সুস্বাস্থ্য আর দীর্ঘায়ু কামনা করছো কণমানি শিল্পীগুলির উজ্জ্বল ভবিষ্যৎ কামনা করি এই মুহূর্তে আপনার আমার মঞ্চর প্রস্থানের আমি অনুমতি প্রদান করছো।